নমস্কাৰ মই আজি এইটো ভিডিঅ'ত আপোনালোকক শিকাম কেনেকৈ আপুনি Capcut ভিডিঅ' এডিটিং সফটৱেৰটো ডেস্কটপত আৰু লেপটপত ডাউনলোড কৰিব পাৰিব এণ্ড কেনেকৈ ইনষ্টল কৰি কিনে কেনেকৈ ইউজ কৰিব পাৰিব ঠিক আছে তো মই আজি ভিডিঅ'টো আৰম্ভ কৰোঁ যদি ভাল লাগে ভিডিঅ'টো লাইক শেয়াৰ এণ্ড কমেণ্ট কৰিব ঠিক আছে তো আপুনি গুগলত টাইপ কৰিব Capcut PC বুলি টাইপ কৰিব ফাৰ্ষ্ট যোনটো ৱেবছাইট আহে আপুনি এইটোত ক্লিক কৰিব তাৰে আগতে আপুনি এটা কাম কৰিব লাগিব আপোনাৰ ডেস্কটপত নহলে লেপটপত আপুনি যিয়ে সেউতে ইউজ কৰে আপুনি VPN এটা ডাউনলোড কৰি ইনষ্টল কৰি ওপেন কৰি ল'ব ঠিক আছে তাৰ সাথে আপুনি এইটো ৱেবছাইটত আহিব যদি VPN ইউজ কৰি নাহে তেতিয়া আপোনাৰ এইটো ৱেবছাইটত আপোনাৰ নাহিব ঠিক আছে তো আপোনাৰ VPN টো লাগি আছে আপোনাক দেখাই লওঁ এইটো মোৰ VPN টো লাগি আছে ঠিক আছে তো এইটো VPN টো হে কৰাৰ কাৰণে এইটো ৱেবছাইটটো আহিছে ঠিক আছে তো আপোনাৰ এতে ক্লিক কৰি দিব এণ্ড ক্লিক কৰাৰ পিছত আপুনি ডাউনলোড ফৰ উইন্ডোজ ক্লিক কৰি দিব তো আপোনাৰ ডাউনলোডটো আৰম্ভ হৈ যাব ঠিক আছে তো এটা ট্যাব খোলা খায় আৰু আপুনি য'ত সেভ কৰিব বিচাৰে সেভ কৰিব ঠিক আছে তো মই এইটো অলৰেডি ডাউনলোড কৰা আছে ডাউনলোডৰ ফোল্ডাৰ কেনেকৈ আপুনি ইনষ্টল কৰিব হেতু দেখাম ঠিক আছে তো আপুনি যিটো ব্ৰাউজাৰ আছে আপুনি ক্লোজ কৰি দিব ঠিক আছে তাৰপিছত আপুনি য'ত সেভ কৰিছে সফটৱেৰটো আপুনি তাতে যাব মোৰ ডাউনলোডত আছে আপোনাৰ VPNৰ লিংকটো থাকিব ডেসক্ৰিপচন আৰু Capcut ভিডিঅ' এডিটিং সফটৱেৰৰ লিংকটো থাকিব ডেসক্ৰিপচনত ঠিক আছে তাৰ পৰা আপুনি ডাউনলোড কৰিব পাৰিব ঠিক আছে আপুনি এইটো ক্লিক কৰি দিব পাছত আপুনি এগ্ৰি কৰি দিব ঠিক আছে তো এগ্ৰি কৰি কিনে ইনষ্টল আউট কৰি দিব ঠিক আছে তো আপোনাৰ এইটো 100% হ'ব তো মোৰ এইটো ইনষ্টল হৈ গ'ল তাৰপিছত আপুনি ষ্টাৰ্ট নাও কৰি দিব ঠিক আছে কিন্তু আপোনাৰ VPN টো অন কৰি ৰাখিব ঠিক আছে নহলে আপোনাৰ ইফেক্ট মহান কাম নকৰে মানে আপোনাৰ শো নকৰিব ইফেক্ট ঠিক আছে নেটৱৰ্ক ইৰ'ৰ এগিলান কিবা আহিব পাৰে ঠিক আছে তো সেই কাৰণে মই কৈছো আপোনাৰ আৰু VPN টো আপুনি অন কৰি ৰাখিব ঠিক আছে তো এইটো কনফাৰ্ম কৰি লওঁ তাৰপিছত আপোনাৰ সফটৱেৰটো অন হৈ যাব ঠিক আছে আৰু এইটো শৰ্টকাট আইকনটো আপোনাৰ আহি গৈছে ঠিক আছে তো এইটো ইন্টাৰফেস তো মই অলৰেডি একবাৰ ডাউনলোড কৰিছিলো ঠিক আছে তো মই এইটো ডিলিট কৰি দিম ঠিক আছে তো আপোনাৰ ইন্টাৰফেসটো এনেকুৱা আহিব তাৰপিছত আপুনি নিউ প্ৰজেক্টত ক্লিক কৰি দিব তাৰপিছত আপোনাৰ এতে আহি যাব তো আপোনাৰ গাইড আহি যাব আপুনি এইটো ইনপুট কৰিব এতে তো নেক্সট কৰিলে আপোনাৰ এটা টাইমলাইন আহিব ঠিক আছে তো নেক্সট কৰিলে আপোনাৰ তো এইটো আপোনাৰ এনেকৈ ড্ৰেগ এণ্ড ড্ৰপ কৰি দিব ঠিক আছে তো এতে দেখায়ও দে তো নেক্সট আপুনি ইফেক্টটো এতে এড কৰিব পাৰিব নেক্সট এতে প্লে কৰিলে এইটো আৰু এতে এক্সপোৰ্ট কৰিব পাৰিব ঠিক আছে তো মই আপোনাক দেখাম ঠিক আছে মই আপোনাক এই যোনটো ইফেক্ট তো ইমান ইফেক্ট মান আপোনাৰ তাতে আহি যাব ঠিক আছে যিমান ইফেক্ট আছে ট্ৰানজেকশন সেগুলান গোটেই না আহি যাব ঠিক আছে তো আপোনাৰ নেট কোনটো VPN টো লাগি থাকিলে আহিব ঠিক আছে যদি VPN লাগি না থাকে তেতিয়া নেটৱৰ্ক ইৰ'ৰ আহিব ঠিক আছে তো এতে গোটেই এটা ইফেক্ট আহিছে আপুনি কেনেকৈ ইউজ কৰিব তো আপুনি প্লাস চিনটোত ক্লিক কৰিব আপোনাৰ এতে ডাউনলোড হৈ যাব ঠিক আছে এটো প্লাস চিনটোত ক্লিক কৰিছো তো আপোনাৰ এতে এড হৈ যাব ঠিক আছে তো ইফেক্টটো যাই কিনে আপুনি এতে ইফেক্টটো আপুনি এইটো ইফেক্টটো যদি দিবা বেছি প্লাস চিনটোত ক্লিক কৰিলে ইফেক্ট আপোনাৰ নিজে এপ্লাই যাব ঠিক আছে তো এইটো মোৰ ইফেক্ট এটা দিয়া আছে তো মই এইটো ইফেক্টটো ডিলিট কৰি দিওঁ তেতিয়া আপুনি ইফেক্টটো ভাল লাগা হৈ যাব ঠিক আছে তো এইটোৱে আপোনাৰ যদি মোৰ ভিডিওটো ভাল লাগিছে তো লাইক শেয়াৰ এণ্ড কমেণ্ট কৰিব ঠিক আছে তো আপোনাৰ তাৰ যদি কিবা প্ৰবলেম আহে মোক কমেণ্ট কৰিব মই হেতু প্ৰবলেমৰ ওপৰত সলভ এটা ভিডিও লৈ আপোনাৰ প্ৰবলেমটো সলভ কৰি দিম ঠিক আছে